সকলোৱে তললৈ চাই কাৰ কিমান মাটি আছে, কাৰ কিমান সম্পত্তি আছে, কোনে ডাঙৰ অট্টালিকা বনালে, কাৰ কিমান মাটি কিনিলে, কাক কিমান ধুনীয়া লাগিছে, ইত্যাদি ইত্যাদি। কিন্তু কাৰো আহৰি নাই যে আমাৰ প্ৰকৃতিয়ে দান কৰা এখনি আকাশ আছে ওপৰলৈ মূৰ দাঙি চাবলৈ, কাৰোৱে আহৰি নাই। কেতিয়াবা আপোনালোকে চাইছেনে? নাই চোৱা। ৰিমঝিম বৰষুণ জাকৰ ফালে সদায় মন কৰি থাকে আমাৰ গৰমত কেতিয়া আমাৰ গা শীতল কৰি এজাক বৰষুণ নামি আহিব। কিন্তু ক'ৰ পৰা নামি আহিব? ওপৰলৈ এবাৰ চাইছেনে? প্ৰকৃতিয়ে দান কৰা আমাৰ সুৰক্ষা কৱচ হিচাপে এখনি আকাশ আছে। সেই আকাশত মেঘৰ আঁৰে আঁৰে লুকা ভাকু খেলে তৰাবোৰে, জিলমিল মৃদু পোহৰ বিলায়। সূৰুজ, চন্দ্ৰ, তৰা সকলোৱে মিলি আমাক দূৰৰ পৰা খেলা ধেমালি কৰি আনন্দ বিলায়। যেতিয়া আমি গৰমত চটবটাই থাকোঁ, এজাক মৃদু বৰষুণৰ আভাস বিচাৰি চাওঁ বৰষুণ জাক আহিব নেকি। কিন্তু ক'ৰ পৰা আহিব? কেতিয়াবা মূৰ দুপিয়া ওপৰলৈ দাঙি চাইছেনে? নাই চোৱা। প্ৰকৃতিয়ে দান কৰা এখনি সুৰক্ষা কৱচ হিচাপে যে আমাৰ ওপৰতে ছায়া হৈ আছে, কেতিয়াবা আপোনালোকে অনুভৱ কৰিছেনে? নাই কৰা। কাৰণ কাৰোৱে আহৰি নাই, কেৱল তলৰ ফালে চাই ক'ত কি আছে, কাৰ কিমান কি আছে সকলো নিৰীক্ষণ কৰি থাকে। কিন্তু ওপৰলৈ মূৰ দুপিয়াই চাবলৈ কাৰোৱে আহৰি নাই। এটা যুদ্ধত যেনেদৰে মানুহে মাটি আৰু সীমা লৈ এখন দেশে আনখন দেশৰ লগত যুদ্ধ ঘোষণা কৰে, কিন্তু কেতিয়াবা ভাবিছেনে যে ওপৰৰ ফালে এখনি আকাশ আছে যাক দুভাগ কেতিয়াও কৰিব নোৱাৰে? কেতিয়াবা অনুভৱ কৰিছেনে? নাই কৰা। কাৰোৱে আহৰি নাই, কেৱল এজাক বতাহৰ বাবে আপ্ৰাণ চেষ্টা চলাই বাট চাই থাকে। এজাক মৃদু বৰষুণ আহিবৰ বাবে সদায় চকু মেলি নিথৰে চাই থাকে যে কেতিয়া আহিব বৰষুণ জাক। কিন্তু ক'ৰ পৰা আহিব কোনেও চাবৰ সময় নাই। বৰষুণ জাক আহিলে বাহ বৰষুণ দিছে,